সকলোকে মোৰ চেনেলটোলৈ স্বাগতম জনাইছোঁ আজিৰ ভিডিঅ'টোত ৰিভিজন চেপ্তাৰ ওৱানৰ দহ নম্বৰ প্ৰশ্নটো লৈ আহিছোঁ তোমালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাবা আৰু এই প্ৰশ্নসমূহ সম্পূৰ্ণকৈ চাবলৈ এইকাৰণেই অনুৰোধ কৰিছোঁ কাৰণ এই ধৰণৰ প্ৰশ্ন আমাৰ বিদ্যালয়ত এতিয়ালৈকে আলোচনা কৰা হোৱা নাছিল তোমালোকৰ এইবাৰ এই পাঠত থকা একেবাৰে নতুন অংকবোৰ হ'ল এইকেইটা সৰল কৰা পাইছা চিম্প্লিফাইড দ্য ফলয়িং এনেকুৱা কুৱেশ্যন পাইছা কিন্তু ইয়াত দিয়াবোৰ একেবাৰে নতুন চ' বলা আমি ভিডিঅ'টো আৰম্ভ কৰোঁ চোৱা প্ৰথম প্ৰশ্নটো মই লিখি লৈছোঁ ৰুট থ্ৰী মাইনাছ ৰুট টু হ'ল স্কুৱেৰ আছে ইয়াক যদি সৰল কৰোঁ আমি দুই ধৰণে কৰিব পাৰোঁ সূত্ৰ প্ৰয়োগ কৰি কৰিব পাৰোঁ বা সূত্ৰ প্ৰয়োগ নকৰাকৈ যি আমি সাধাৰণ নিয়ম পূৰণ কৰাৰ তাক ব্যৱহাৰ কৰিও কৰিব পাৰোঁ এতিয়া প্ৰথমতে মই সূত্ৰ প্ৰয়োগ নকৰাকৈ সহজভাৱে কিদৰে প্ৰমাণ পূৰণ কৰিব পাৰি তাক তোমালোকক দেখুৱাই আছো ইয়াত যিটো দিয়া আছে ৰুট থ্ৰী মাইনাছ টু হোল স্কুৱেৰ ইয়াৰ যদি আমি লিখিবলৈ যাওঁ তেতিয়া আমি এনেকৈ লিখিব পাৰোঁ চোৱা ৰুট থ্ৰী মাইনাছ ৰুট টু হোল স্কুৱেৰ আছে এটা এটা সংখ্যাৰ বৰ্গ মানে কি সংখ্যাটো তাৰ নিজৰ লগতে পূৰণ গতিকে আমি ৰুট থ্ৰী মাইনাছ টু হোল ইন টু ৰুট থ্ৰী মাইনাছ টু বুলি লিখি ল'ম নেক্সট ষ্টেপত বিছ গণিত ৰাখিৰ পূৰণ কৰিছিলা তোমালোকে তেতিয়া কি হৈছিল চোৱা বিছ গণিত ৰাখিৰ পূৰণৰ সময়ত দ্বিপদ ৰাখিৰ লগত দ্বীপদ ৰাখিৰ পূৰণ কৰোঁতে প্ৰথম ৰাখিৰ প্ৰথম পদ অৰ্থাৎ ৰুট থ্ৰীৰ লগত আমি দ্বিতীয় ৰাখিটো পূৰণ কৰিম নিশ্চয় মনত পৰিছে ৰুট থ্ৰী মাইনাছ ৰুট টু আমি পূৰণ কৰিম তাৰপিছত মাইনাছ চিন আছে গতিকে মাইনাছ দিম প্ৰথম ৰাখিৰ দ্বিতীয় পদ সেইটো হ'ল মাইনাছ ৰুট টু গতিকে মাইনাছ ৰুট টু লিখি ল'লোঁ লিখি লোৱাৰ লগে লগে এইটোৰ লগত দ্বিতীয় ৰাখি অৰ্থাৎ ৰুট থ্ৰী মাইনাছ টু মাইনাছ ৰুট টু আমি পূৰণ কৰিম এতিয়া এইটো পূৰণ কৰিলে আমাৰ কিমান হ'ব চোৱা ৰুট থ্ৰী পূৰণ ৰুট থ্ৰী ইয়াৰ মান কি হ'ব ইয়াৰ মান হ'ব তিনি বিয়োগ ৰুট থ্ৰী পূৰণ ৰুট টু আমি এনেকৈ লিখিব পাৰোঁ ৰুট থ্ৰী ইণ্টু ৰুট টু মাইনাছ আছে মাইনাছ টু ৰুট টু পুৰণ ৰুট থ্ৰী পুৰণখিন দিয়া নাই যদিও ইয়াত পুৰণ বুজায় সেইকাৰণে মই এনেকৈ লিখিছোঁ মাইনাছে মাইনাছে ই হৈ যাব প্লাছ ৰুট টু পুৰণ ৰুট টু ইয়াতো মই দেখুৱাব পাৰিলোঁহে ইয়াত এবাৰ দেখুৱাই দিওঁ ৰুট থ্ৰী পুৰণ ৰুট থ্ৰী বুলি দেখুৱাই দিওঁ এবাৰ তাৰপিছত তোমালোকে বুজি পাবা যেতিয়া একে সংখ্যাৰ বৰ্গমূল জোতা পূৰণ হয় তেতিয়া ই কি হৈ যায় ই হৈ যায় থ্ৰী কেনেকৈ হয় মই তোমালোকক দেখুৱাই আছোঁ মাইনাছ এতিয়া এইটো কি হ'ব চোৱা ৰুট থ্ৰী পূৰণ ৰুট টু ইয়াৰ মান হ'ব ৰুট ছিক্স ঠিক সেনেকৈ মাইনাছ আছে মাইনাছ দিয়া ৰুট টু পূৰণ ৰুট থ্ৰী ইয়াৰো মান হ'ব ৰুট ছিক্স প্লাছ ৰুট টু পূৰণ ৰুট টু ইয়াৰ মান হ'ব টু কেনেকৈ হয় সেইটো দেখুৱাম বুলি কৈছিলোঁ মই দেখুৱাই আছোঁ ইয়াত চোৱা তোমালোকে জানা যে ৰোট টু মানে কি ৰুটটো মানে হ'ল দুইৰ ওপৰত ঘাট দুইভাগৰ এক ঠিক সেনেকৈ ইয়াৰ লগত ৰুটটো যেতিয়া পূৰণ কৰিবা দুইভাগৰ এক ঘাট থকা এটা হোচকীয় ৰূপত থকা ৰাখি যাৰ ঘাট কি আছে দুই তোমালোকে জানা পূৰণ কৰিলে কি হয় ঘাটকেইটা কি হয় যোগ হয় ৰুট টু চৰি টু টু দি পাৱাৰ ওৱান বাই টু প্লাছ পাৱাৰ কি হৈ যাব পাৱাৰ দুটা প্লাছ হৈ যায় প্লাছ হোৱাৰ লগে লগে দুই হাফ ইণ্টু হাফ চৰি হাফ প্লাছ হাফ দুইভাগৰ এক যোগ দুইভাগৰ এক তাৰমানে কি হয় দুইভাগৰ দুই হ'ব তাৰমানে কি টু টু দি পাৱাৰ ওৱান হ'ব টু টু দি পাৱাৰ ওৱান মানে তোমালোকে জানা যে টু হয় ঠিক সেনেকৈ ইয়াত তিনিটো আমি এনেকেই পাইছোঁ কৰি দেখুৱাব নালাগে ৰুট থ্ৰী পূৰণ ৰুট থ্ৰী কৰিলে আমি থ্ৰী পাম কেনেকৈ পাইছোঁ এয়া দেখা পাইছা ঠিক এইটো নিয়মত হয় এতিয়া ইয়াৰ উত্তৰটো কি হ'ব চোৱা থ্ৰী এ প্লাছ টুটো আমি একেলগে কৰি দিওঁ আৰু এইফালে চে মাইনাছ ৰুট ছিক্স ৰুট ছিক্স কেইটা ৰুট ছিক্স হ'ল দুটা ৰুট ছিক্স হ'ল মাইনাছত কি পালা চোৱা দুই তিনিয়ে পাঁচ বিয়োগ টু ৰুট ছিক্স পাইছা কিয় তোমালোকে ধৰিব পাৰিছানে নাই ৰুট ছিক্স এটা মাইনাছত আছে আৰু এটা ৰুট ছিক্স মাইনাছত আছে দুয়োটাই যিহেতু একে চিনযুক্ত এটা এটা মিলি কেইটা হ'ল দুটা ৰুট ছিক্স হ'ল কিন্তু মাইনাছ চিনেই থাকি গ'ল তো এই আছিল দহ নম্বৰৰ একৰ উত্তৰ এতিয়া মই পৰৱৰ্তী অংকটোলৈ যাওঁ যোৱাৰ আগতে যদি এইটো আমি সূত্ৰ প্ৰয়োগ কৰি কৰিলোঁ হয় তেতিয়া কি হ'লে হয় চোৱা আমি জানো যে ৰুট থ্ৰী মাইনাছ ৰুট টু হোল স্কুৱেৰ মানে কি তোমালোকে চোৱা এ মাইনাছ বি হ'ল স্কুৱেৰ মানে হ'ল এ স্কুৱেৰ মাইনাছ টু ইন টু এ এ মানে ৰুট থ্ৰী পূৰণ বি মানে ৰুট টু প্লাছ বি স্কুৱাৰ বি মানে ইয়াত ৰুট টু আছে ইয়াৰ ওপৰত স্কুৱেৰ আহি যাব ত' কি পালা চোৱা তিনিৰ বৰ্গমূলৰ যদি ঘাটটো দুই হয় তেতিয়াহ'লে কি হ'ব ইয়াৰ উত্তৰটো হ'ব তিনি কেনেকৈ হয় সেইটো দেখুৱাই আছোঁ দুই আৰু এইফালে কি পাবা ৰুট ছিক্স পাবা প্লাছ ইয়াতো পাবা কিমান টু পাবা গতিকে আমাৰ উত্তৰটো হ'ব তিনিয়ে দুইয়ে পাঁচ বিয়োগ টু ৰুট ছিক্স একে উত্তৰ পাবা সূত্ৰ জানিলে এইটোৱেই লাভ এতিয়া কেনেকৈ এইটো হৈছিল চোৱা ৰুট থ্ৰী ওপৰত পাৱাৰ টু তাৰমানে কি চোৱা এইটো মই দেখুৱাই আছোঁ এইটো আমাৰ অংক হৈ গ'ল কিন্তু এই যে ৰুট থ্ৰী ওপৰত স্কুৱেৰ থাকিলে কেনেকৈ ওৱান হয় সেইটো দেখুৱাই আছোঁ এতিয়া চোৱা ৰুট থ্ৰী মানে কি থ্ৰীৰ ওপৰত ঘাট কিমান দুইভাগৰ এক তাৰ ওপৰত ঘাট কিমান আছে দুই ইয়াৰ মানে কি থ্ৰীৰ ওপৰত ঘাট দুইভাগৰ এক পূৰণ দুই এতিয়া তোমালোকৰ কি হ'ল চোৱা দুই দুইয়ে কেঞ্চেল হৈ গ'ল দুইৰে দুই একবাৰ যায় গতিকে তিনিৰ ওপৰত ঘাট কিমান হৈ গ'ল ওৱান তিনিৰ ওপৰত ঘাট ওৱান হৈ যোৱা মানে কি উত্তৰটো হ'ব থ্ৰী ঠিক সেনেকৈ দুইৰ ক্ষেত্ৰতো এনেকুৱাই হৈছিলে তো এইটো আছিল কিদৰে ৰুট টুৰ ওপৰত স্কুৱাৰ থাকিলে দুই হয় ৰুট থ্ৰীৰ ওপৰত স্কুৱাৰ থাকিলে কি হয় তিনি হয় সেইটো মই দেখুৱাবলৈ চেষ্টা কৰিছিলোঁ তোমাৰ অংক ইয়াতে আছিল সেইখিনিলৈকে অংকটো কৰিলেই হ'ল দহ নম্বৰৰ দুইটো মই লিখি লৈছোঁ প্ৰশ্ন টু ৰুট থ্ৰী প্লাছ ৰুট ফাইভ হ'ল ইণ্টু টু ৰুট থ্ৰী মাইনাছ ৰুট ফাইভ এইটো যদি সূত্ৰমতে আমি কৰিবলৈ যাওঁ তেতিয়া কেনেকৈ কৰিম সেইটো এবাৰ আগতে দেখুৱাই লওঁ আৰু সূত্ৰ নজনাসকলৰ বাবে কেনেকৈ কৰিব সেইটোও মই দেখুৱাই দিম তোমালোকে চাই যাবা ভিডিঅ'টো দীঘল হ'ব কিন্তু যদি ভিডিঅ'টো দীঘল হয় আৰু বুজি নোপোৱা তেতিয়াতো কোনো লাভ নাই সেইকাৰণেই সহজভাৱে এইটো যদি কৰিব যোৱা এ প্লাছ বি পূৰণ এ মাইনাছ বি এই সূত্ৰটো কি আছিল এ প্লাছ বি হ'ল ইনটো এ মাইনাছ বি ইয়াৰ সূত্ৰটো আছিল এ স্কুৱেৰ মাইনাছ বি স্কুৱেৰ মনত আছে নিশ্চয় এইটো আছিল সূত্ৰটো এই সূত্ৰটো মতে যদি ইয়াত লিখিব যাওঁ টু ৰুট থ্ৰী হোল স্কুৱেৰ মাইনাছ ৰুট ফাইভ হোল স্কুৱেৰ লিখিব লাগিব এ স্কুৱেৰ এ মানে ইয়াত টু ৰুট থ্ৰী আছে আৰু বি মানে আছে ৰুট ফাইভ এতিয়া এইটো ভাঙিলে কি হ'ব চোৱা ভাঙাৰ লগে লগে এই যে দুই দুইৰ ওপৰত যদি বৰ্গ চিন থাকে তেতিয়া দুইৰ বৰ্গ কিমান হয় চাৰি পূৰণ ৰুট থ্ৰীৰ ওপৰত স্কুৱাৰ থাকিলে কি হ'ব থ্ৰী হৈ যাব তোমালোকৰ মনত আছে মই কৰি দেখুৱাইছিলোঁ মাইনাছ ৰুট ফাইভৰ ওপৰত স্কুৱাৰ থাকিলে কি হ'ব ফাইভ হ'ব কেনেকৈ হয় দেখুৱাইছোঁ গতিকে ইমান অসুবিধা নহ'ব চাৰি তিনিগুণ বাৰ বিয়োগ পাঁচ কিমান পালা তোমালোকে ছেভেন পালা এই অংকটোৱে যদি সূত্ৰ প্ৰয়োগ নকৰাকৈ সাধাৰণভাৱে পূৰণ কৰি দেখুৱাব খোজা তেতিয়া কেনেকৈ হ'ব সেইটো চাই লোৱা বা এনেকৈ লিখি ল'লোঁ ইয়াত মই আকৌ এবাৰ দেখুৱাই দিওঁ প্লাছ ৰুট ফাইভ হ'ল ইণ্টু টু ৰুট থ্ৰী মাইনাছ ৰুট ফাইভ এতিয়া এইটো কৰিলে কেনেকৈ হ'ব চোৱা প্ৰথম পদ আছে টু ৰুট থ্ৰী ইয়াৰ লগত পূৰণ হ'ব এই গোটেই ৰাখিটো টু ৰুট থ্ৰী মাইনাছ ৰুট ফাইভ এইটো পূৰণ হ'ব পিছত আছে প্লাছ ফাইভ প্লাছ ফাইভৰ লগত কি পূৰণ হ'ব প্লাছ ৰুট ফাইভ আছে প্লাছ ৰুট ফাইভৰ লগত আমাৰ পূৰণ হ'ব টু ৰুট থ্ৰী মাইনাছ ৰুট ফাইভ দ্বিতীয় ৰাখি প্ৰথম ৰাখিৰ প্ৰথম পদৰ লগত দ্বিতীয় ৰাখিৰ পূৰণ যোগ আছে যোগ দিছোঁ প্ৰথম ৰাখিৰ দ্বিতীয় পদৰ লগত দ্বিতীয় ৰাখিৰ পূৰণ এতিয়া পূৰণ কৰাৰ লগে লগে কি হ'ব চোৱা দুই দুগুণ চাৰি পুৰণ ৰুট থ্ৰী পূৰণ ৰুট থ্ৰী হৈ যাব থ্ৰী মাইনাছ আছে মাইনাছ দিয়া দুই লগত পূৰণ হ'বলৈ গোটা সংখ্যা নাই দুই আহি গ'ল আৰু এইফালে ৰুট কি পাবা তিনি পাঁচ গুণ পোন্ধৰ আণ্ডাৰ ৰুট কি হ'ব ফিফটিন হৈ যাব প্লাছ এইফালে চোৱা ৰুট ফাইভ কাৰ লগত পূৰণ হ'ব ৰুট ফাইভ আৰু পূৰণ তিনি কৰিলে আমি পাম ৰুট ফিফটিন আৰু দুই আছিলে দুইটো দি দিয়া প্লাছে মাইনাছে মাইনাছ ৰুট ফাইভ পূৰণ ৰুট ফাইভ এইটোৰ এন্সাৰ হ'ব ফাইভ এতিয়া চোৱা ইয়াত পাই গ'লোঁ টুৱেলভ চাৰি তিনি গুণ বাৰ টু ৰুট ফিফটিন মাইনাছত আছে টু ৰুট ফিফটিন প্লাছত আছে গতিকে আমি এইটো কেনচেল কৰি দিব পাৰোঁ থাকি গ'ল মাইনাছ ফাইভ আৰু ইয়াৰ এন্সাৰটো কিমান ছেভেন গতিকে আগৰটোৰ লগত একেই এন্সাৰ ওলাইছে এনেকৈও তোমালোকে পৰীক্ষাত কৰিব পাৰা তিনি নম্বৰ প্ৰশ্নটো চোৱা ইয়াত আমি পাইছোঁ এইট প্লাছ ৰুট থ্ৰী পূৰণ টু প্লাছ ৰুট থ্ৰী এতিয়া ইয়াত আমি কোনো ধৰণৰ সূত্ৰ প্ৰয়োগ কৰিব নোৱাৰোঁ সেয়েহে ইয়াত আমি সাধাৰণ পূৰণৰ নিয়মত কৰি যাম এইটৰ লগত কি পূৰণ হ'ব টু প্লাছ ৰুট থ্ৰী পূৰণ হ'ব ঠিক সেইদৰে প্লাছ ৰুট থ্ৰী আছে ইয়াৰ লগত কি পূৰণ হ'ব টু প্লাছ ৰুট থ্ৰী ছেইম নিয়ম একেটাই কি নিয়ম প্ৰথম ৰাখিৰ প্ৰথম পদৰ লগত দ্বিতীয় ৰাখিৰ পূৰণ প্ৰথম ৰাখিৰ দ্বিতীয় পদৰ লগত দ্বিতীয় ৰাখিৰ পূৰণ এইটো নিয়মতে তোমালোকে কৰি যাবা দুই আঠ গুণ ষোল্ল পালা যোগ আঠ আৰু ৰুট থ্ৰী পূৰণ কৰিলে এইট ৰুট থ্ৰী হ'ব প্লাছ ৰুট থ্ৰী আৰু টু পূৰণ কৰিলে টু ৰুট থ্ৰী হয় প্লাছ ৰুট থ্ৰী আৰু ৰুট থ্ৰী পূৰণ কৰিলে থ্ৰী হয় ত' ইয়াত কি পাম চোৱা ইয়াত পাই গ'লোঁ ষোল্ল আৰু তিনি ষোল্ল তিনিয়ে কিমান ঊনৈছ যোগ আঠটাত ৰুট থ্ৰী আৰু দুটা ৰুট থ্ৰী তাৰমানে দহটা ৰুট থ্ৰী পাম এনেকৈ আমি অংকটো কৰিব লাগিব এইটো আছিল তিনি নম্বৰ প্ৰশ্ন এতিয়া চাৰি নম্বৰ প্ৰশ্নটো লৈ যাম চাৰি নম্বৰ প্ৰশ্নত কি আছে চাই ল'বা চাৰি নম্বৰ প্ৰশ্নটো আছে ওৱান বাই ওৱান প্লাছ ৰুট টু এনেকুৱা প্ৰশ্ন যদি থাকে তেতিয়া তোমালোকে এ স্কুৱেৰ মাইনাছ বি স্কুৱাৰ ফৰ্মুলা যিটো আছে সেইটোৰ সহায় ল'বা এ প্লাছ বি ইন্টু এ মাইনাছ বি এনেকুৱা হয় গতিকে ইয়াত যিহেতু ওৱান প্লাছ ৰুট টু আছে ইয়াক সৰল কৰিবলৈ যাওঁতে আমি কি কৰিম ইয়াৰ ওপৰত ওৱান আছে ইয়াত ওৱান প্লাছ ৰুট টু আছিল আছিলনে এইটোক আমি কি কৰিম জানা ইয়াৰ লগত আমি ওৱান মাইনাছ ৰুট থ্ৰী ৰুট টু পূৰণ কৰি দিম যদি তলত আমি ওৱান মাইনাছ ৰুট টু পূৰণ কৰোঁ তেতিয়া ওপৰতো ওৱান মাইনাছ ৰুট টু পূৰণ কৰিম কিয় কৰিছোঁ কাৰণ এই পৰিময় সংখ্যাটো যাতে সমতুল্য হৈ থাকে সমতুল্য পৰিম সংখ্যা আৰু সমতুল্য ভগনাংশৰ কথা তোমালোকৰ মনত আছে সমতুল্য হ'বলৈ হ'লে হৰ আৰু লভ দুয়োটাকে একে সংখ্যাৰে পূৰণ কৰিব লাগিব বা দুয়োটাকে একে সংখ্যাৰে হৰণ কৰিব লাগিব এনেকুৱা অংক কৰিছিলা মনত আছে চাগে এতিয়া চোৱা এইটো কৰি দিয়াৰ লগে লগে ওৱান প্লাছ ৰুট টুৰ লগত ওৱান মাইনাছ ৰুট টু পূৰণ কৰাৰ লগে লগে তোমালোকে কি পাবা এ স্কুৱেৰ অৰ্থাৎ ওৱান স্কুৱেৰ পাই যাবা মই ব্ৰেকেটত লিখিছোঁ ব্ৰেকেটত নিলিখিলেও হয় তাৰপিছত ইয়াত পাবা ৰুট টু ইয়াৰ ওপৰত স্কুৱাৰ পাই যাবা আৰু এইফালে ওৱানৰ লগত এইটো পূৰণ কৰাৰ লগে লগে ওৱান মাইনাছ ৰুট টু হৈ যাব এতিয়া চোৱা কি পালোঁ মই এতিয়া মই কি পালোঁ তোমালোকে চোৱা ওৱান স্কুৱেৰ মানে ওৱান পালোঁ মাইনাছ ৰুট টু স্কুৱেৰ মানে আমি টু পালোঁ আৰু ওপৰত আছে ওৱান মাইনাছ ৰুট টু এতিয়া যদি ইয়াত বিয়োগ কৰি দিয়া যায় বিয়োগ কৰি দিয়াৰ লগে লগে ইয়াত এন্সাৰ ওলাব মাইনাছ ওৱান আৰু ওপৰত থাকিব ওৱান মাইনাছ ৰুট টু এতিয়া হৰ আৰু লভ দুয়োটাকে যদি মাইনাছ ওৱানেৰে পূৰণ কৰি দিওঁ তেতিয়া কি হৈ যাব এই ওৱান টু হৈ যাব মাইনাছ ওৱান আৰু এই মাইনাছ টু হৈ যাব প্লাছ ৰুট টু আৰু তলত কি হ'ব চোৱা ওৱান হৈ যাব তলত প্লাছ ওৱান হৈ যাব হৈ যোৱাৰ লগে লগে তোমালোকে সি লিখিব পাৰা ৰুট টু মাইনাছ ওৱান বুলি লিখি ধুনীয়াকৈ সজাই থ'ব পাৰা এনেকৈ অংকটো কৰিব পাৰা কিয় কৰিছোঁ কাৰণ যদি ভগ ভগ্নাংশ বা পৰিমেয় সংখ্যা এটা তলত অপৰিমেয় সংখ্যা এটা থাকে তেতিয়া তাক আমি হৰটো পৰিময় কৰিব পাৰোঁ এনেকুৱা অংক আমি আৰু পাম এই পাঠটোত বহুত অংক এনেকুৱা আছে আশা কৰোঁ থুল মূল ধাৰণা এটা লাভ কৰিছে মই পিছলৈও ইয়াক তোমালোকক ক'ম মুঠতে এই যে এ স্কুৱাৰ মাইনাছ বি স্কুৱেৰ ফৰ্মুলাটোৰ সহায় তোমালোকে এই ক্ষেত্ৰত ল'ব লাগিব এনেকুৱা আৰু প্ৰশ্ন আছে চাৰি নম্বৰ প্ৰশ্নটো মই কৰিলোঁ যিহেতু পাঁচ নম্বৰ প্ৰশ্নটো একেই ধৰণৰ পাঁচ নম্বৰটো মই কৰি দেখুৱাইছোঁ তোমালোকে ভালদৰে চাই লোৱা পাঁচ নম্বৰ প্ৰশ্নটো একেই অংক দিয়া আছে পাঁচ নম্বৰত কি দিছে চেভেন প্লাছ ৰুট থ্ৰী ডিভাইডেড বাই ছেভেন মাইনাছ ৰুট থ্ৰী এইটো দিছে ইয়াত আমি আকৌ কি কৰিম একেটা সূ সূত্ৰলৈ সহায় ল'বলৈ যাম যিহেতু তলত চাবা ছেভেন মাইনাছ ৰুট থ্ৰী আছে মানে এ মাইনাছ বি দিয়া আছে আমি এ প্লাছ বিৰে পূৰণ কৰিম তাৰমানে ছেভেন মাইনাছ ৰুট থ্ৰী হ'ল ইয়াত এ মাইনাছ বি ছেভেন মানে এ মাইনাছ মাইনাছ আছে থ্ৰী ৰুট থ্ৰী মানে হ'ব বি ছেভেন মানে এ ধৰিছোঁ ৰুট থ্ৰী মানে বি ধৰিছোঁ গতিকে ইয়াত কি হ'ব চেভেন প্লাছ ৰুট থ্ৰী পূৰণ কৰিব লাগিব ইয়াত যদি এইটো পূৰণ কৰোঁ তেতিয়া ওপৰত যে ছেভেন প্লাছ ৰুট থ্ৰী আছে ইয়াৰ লগতো আমি ছেভেন প্লাছ ৰুট থ্ৰী পূৰণ কৰিম আমি এইটো চাব নালাগে ওপৰত কি আছে তলৰটোৰ লগত আমি মিলাম যাতে এইটো এ স্কুৱাৰ মাইনাছ বি স্কোৱাৰ ফৰ্মুলাত আহি যায় এতিয়া এইটো আহি যোৱাৰ লগে লগে চোৱা কি হ'ল এইটো এ মাইনাছ বি এ প্লাছ বি হৈ গ'ল গতিকে এইটো এ স্কুৱেৰ মাইনাছ বি স্কুৱেৰ বি মানে এইটো হয় ৰুট থ্ৰী স্কুৱেৰ আৰু এইটো চোৱা এ প্লাছ বি পূৰণ এ প্লাছ বি গতিকে এইটোৰ সূত্ৰ কি এ স্কুৱেৰ প্লাছ টু টাইমছ এ ইনটো বি এ মানে ছেভেন বি মানে ৰুট থ্ৰী প্লাছ বি স্কুৱাৰ বি মানে ৰুট থ্ৰী হোল স্কুৱেৰ লিখিম এনেকৈ আমি লিখি ল'ম লিখি লোৱাৰ লগে লগে চোৱা কি হ'ব ইয়াত তোমালোকে দেখা পাবা ছেভেন স্কুৱেৰ মানে ফৰ্টি নাইন মাইনাছ ৰুট থ্ৰী হ'ল স্কুৱাৰ তাৰমানে ইয়াৰ হ'ব থ্ৰী ছেভেন স্কুৱেৰ মানে ফৰ্টি নাইন পাই গ'লা প্লাছ টু টাইমছ ছেভেন ডেট মিনছ ফ'ৰ্টিন ৰুট থ্ৰী হৈ যাব আৰু প্লাছ ইয়াত পাই যাম থ্ৰী গতিকে আমি কি পালোঁ চোৱা ফৰ্টি নাইন মাইনাছ থ্ৰী ফ'ৰ্টি ছিক্স পাই গ'লোঁ ইয়াত ফৰ্টি নাইন প্লাছ থ্ৰী ফিফটি টু পালোঁ প্লাছ ফৰ্টিন ৰুট থ্ৰী ইয়াৰ লগত যোগ নহয় এনেকৈয়ে থাকি যাব এইটো হ'ল আমাৰ উত্তৰ আৰু অলপ সহজ কৰি দিব পাৰিলোঁ হয় দুইৰে হৰণ কৰি আৰু সহজ কৰিব পাৰিলোঁ হয় কিন্তু তোমালোকে ইমানখিনি লিখিলেও হৈ যাব দুইৰে হৰণ কৰিলে ইয়াত তেইছ আহি যাব চোৱা দুইৰে হৰণ কৰিলে ইয়াত তেইছ আহি যাব আৰু ইয়াত কি হ'ব চোৱা ইয়াত আহি যাব টুৱেণ্টি ছিক্স প্লাছ ছেভেন ৰুট থ্ৰী এনেকুৱা হৈ যাব এইটো তোমালোকৰ উত্তৰ হ'ব ছ' এইখিনিলৈকে লিখিলেও হ'ব নেক্সট এইটো কৰিলোঁ হ'ব কুৱেশ্যন নম্বৰ ছিক্স কুৱেশ্যন নম্বৰ ছিক্স ছিক্সটোহে মই কৰিলোঁ ফাইভ নাই কৰা ছিক্সটো কৰি দিলোঁ ভুল ভুলতে তোমালোকে ফাইভটো নিজেই কৰিব পাৰিবা কুৱেশ্যন নম্বৰ ফাইভ নিজে ট্ৰাই কৰিবা ছিক্সটো কৰি দিয়া আছে ছেভেন আৰু এইট মই কৰি দিব পাৰোঁ এতিয়া ছেভেন আৰু এইট তোমালোকে যদি ছিক্স টু কৰিব নোৱাৰা অৰ্থাৎ ছৰি ফাইভ টু যদি কৰিব নোৱাৰা তে তেতিয়া মই ফাইভ ছেভেন আৰু এইট মোৰ পৰৱৰ্তী ভিডিঅ'ত তোমালোকলৈ প্ৰেৰণ কৰিম লগতে আৰু এটা প্ৰশ্ন আছে এঘাৰ নম্বৰ এইটো এটা দৰকাৰী প্ৰশ্ন এইটো তোমালোকে কৰিব পাৰিব পাৰা যদিহে নোৱাৰা মোক কমেণ্টত জনাবা মই তোমালোকৰ বাবে এইটো প্ৰশ্নও লৈ আহিম তো সকলোকে ধন্যবাদ জনাই আজি ভিডিঅ'টো ইয়াতে সামৰিছোঁ থেংক ইউ